নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল বিং ফেশনেবল উইথ হিৰালৈ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকৰ মাজত এটা সৰুকে পূজা উপলক্ষে আই মেকআপ এটা মই কৰি দেখুৱাম খুব সহজ একেবাৰে আই মেকআপ কৰিব নজনা সকলেও কৰিব পাৰিব কোনো ড্ৰেছৰ লগত যিকোনো আপুনি যি সাজপাৰে নিপিন্ধে কিয় প্ৰতি সাজপাৰৰ লগতে মিলাই এনেকুৱা ধৰণৰ আই মেকআপ কৰিব পাৰিব যিসকলে একেবাৰে নাজানে আই মেকআপে হওক বা মেকআপ কৰিব তেওঁলোকে ভিডিঅ'টো শেষলৈকে চাব খুব সহজ হয় যিকোনো অকেজন অকল সৰস্বতী পূজা বুলিয়ে নহয় যিকোনো অকেজনত বিয়াই হওক বা তেনেকুৱা কিবা উৎসৱে হওক আপোনালোকে এনেকুৱা ধৰণৰ আই মেকআপ কৰিব পাৰিব তেনেহ'লে বেছি পলম নকৰি আহক ভিডিঅ'টোলৈ একবাৰ যিসকলৰ চকুৰ এইবিলাক অকণ ক'লা হয় বা বহুত বেছি অইলি হয় তেওঁলোকে নিজৰ স্কিনৰ লগত কালাৰটো সেম কৰিব লাগিব বা যিকোনো আই মেকআপ কৰাৰ আগতে যি চকুৰ ওপৰৰ পতা কেইখন কনসিল কৰিব লাগিব আৰু তাৰ কাৰণে যিকোনো কনসিলাৰ বা ফাউণ্ডেশ্যনে হওক বা বিবি ক্ৰীমে হওক এপ্লাই কৰিব লাগে আৰু মই এইটো কনসিলাৰ ইউজ কৰিছোঁ সুইচ বিউটিৰ বহুত বেছি নহয় অকণমান এপ্লাই কৰিলেই হ'ল তাৰ পাছত এইখিনি স্পঞ্জ এটাৰে ব্লেন্ড কৰি বহুত একো কৰিব নালাগে খুব বেছি সিম্পল হয় আই মেকআপটো মই দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আমি লোৱাৰ লাষ্ট লাইনৰ পৰা ষ্টাৰ্ট কৰিম আপোনাৰ যি কালাৰৰ কাপোৰ নিপিন্ধে কিয় তেনেকুৱা কালাৰৰ এটা আই শ্বেডো ল'ব যি কাপোৰটো যেনেকুৱা ধৰণৰ ফুল থাকে তেনেকুৱা যিকোনো এটা কালাৰ ল'ব পাৰে আপুনি সেম কালাৰ ল'লেও কথা নাই যেনেকুৱা কালাৰ কাপোৰ পিন্ধে তেনেকুৱা কালাৰ ল'লেও কথা নাই বা কাপোৰযোৰত থকা যিকোনো কালাৰৰ বুটা বা ফুলৰ কালাৰ এটা ল'লেও কথা নাই গতিকে আই শ্বেডো পেলেটটো লৈছোঁ যিকোনো মই এই গ্ৰীণ কালাৰৰ আই শ্বেডোটো ইউজ কৰিম আৰু ফাৰ্ষ্টলি মই কাজল লগাই লৈছোঁ লোৱাৰ লাষ্ট লাইনত অকণমান ডাৰ্ককৈ লগাই লৈছোঁ ইয়াৰ ওপৰত প্লেচ কৰিম মই কাজলৰ ওপৰত খুব ধুনীয়াকৈ স্পাঞ্জ কৰাৰ দৰে লগাই ল'ব লাগে আৰু অকণমান তললৈ আহিলেও কথা নাই এটা থকা আই শ্বেডো এটা লৈছোঁ কি কৰিব আপুনি যিকোনো আপোনাৰ সেটিং স্প্ৰে বা ফেচ মিষ্ট মই এইটো লৈছোঁ ৱেট এণ্ড ৱাইল্ডৰ সেটিং স্প্ৰে এই সেটিং স্প্ৰেটো প্ৰথমতে যিটো কালাৰ ল'ব তাত স্প্ৰে কৰিব ইয়াত দেখিছে ইয়াত সৰু এডাল আইলাইনাৰ ব্ৰাছ লৈছোঁ এনেকৈ দিম আইলাইনাৰ লগোৱাৰ দৰে এনেকৈ আপাৰ লাষ্ট লাইনত তেনেকৈ লগাই ল'ব যিমান পাৰি ডাঠকৈও লগাব পাৰি যাৰ যিমান ইচ্ছা এতিয়া মই পাতলকৈ লগালে কথা নাই ইউজ কৰিম মাস্কাৰা লগোৱাৰ আগত মই কাৰ্লাৰ ইউজ কৰিছোঁ যাতে আইলেছ যিহেতু মই ফলচেছ নলগাওঁ আৰু খুব ধুনীয়া এটা ফলচেছ ইফেক্ট আহে তাৰপাছত মই কাজল আপাৰ ৱাটাৰ লাইনত কাজল লগাইছোঁ সেইটো মানে ইম্পৰ্টেণ্ট ষ্টেপ হয় তেতিয়াহে আই লুকটো খুব ধুনীয়া লাগে আৰু এয়া দেখিব পাৰিছে ফাইনেল লুক খুব চিম্পল খুব ইজি এভৰিৱান কেন ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব